Hey, dosto, welcome back to my second channel, Dimpu's blog. Aji e Brahmaputra parot goye surobo. Eta dukh loga kahini apunalako khuna boloi dekha boloi. Kintu tel tu agote bhorailo kimane liter? 92 taka yar. Ei video tu apuni 2030 son manot jodi sai. Eneke kobo apuni je matro 92 taka telor liter asil 2021ot. Bortoman kimane 2030 manot kimane manabunu? 300 তার মাজর এখন হত্র হয়তো দুই বছরমান পিছত আপুনি দেখা না পাব কারণ বর্তমান এটা গস ডাঙর গস এটালৰ কারণে বাছি আছে এখন হত্র এইখন অসমৰ বলে প্ৰথম হত্র আছিল আদি হত্র বহৰি হত্র আজিৰ পৰা প্ৰায় 600 মান বছৰ আগতে নিৰ্মাণ কৰি থৈ যোৱা হত্র এইখন হত্র কি কেনে কোৱা ব্ৰহ্মপুত্র কোত দেখাই আছো বলক ভিডিওটো আৰম্ভ কৰো আমি ব্ৰহ্মপুত্রৰ পাৰে পাৰে গৈ আছো দক দোস্ত আপোনালোকে এইটো ওপৰতে নাকি হাও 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 সেজতে So, I will treat him another car. Here, what is the hotrohan? A hot model. Lopman, Balwe. To Bolok, Bohuri hotrona. Heta Mosto Saboloka video, okay, two caron, a gauhon, Arulogote, Agotakon hotro, Edal Gosor Caronibasi. Hey, Gosdal, Gosdalemanetia, hey, and she's on Tangorman, Lokoriat, Maleto. এতিয়া আমাৰ ইয়াৰ পৰা ব্ৰহ্মপুত্ৰটো 4.5 মিটাৰ 3 মিটাৰ মান গলে পাই আৰু এইখনে হৈছে সেইখন হত্ৰ হেৱা কৰি হুমাৱা হক কিমান মান পুৰণি হত্ৰ এখন আমাৰ 568 বছৰ 568 বছৰ বিদ্যা কিছমান কথা গম পাই মোৰ মাথা নষ্ট হৈ গৈছে এই হত্ৰখনৰ ভিতৰত বলে এখন সাকি জ্বলি আছে 568 বছৰ আগৰ পৰা মানে হত্ৰখন যেতিয়া স্থাপন হৈছিল তেতিয়া মহাপুৰুষ শ্রী শ্রী হৰিদেৱে সাকিখৰ জ্বলাইছিল আৰু সেই সাকিখৰ এতিয়াও নুমুৱাই নাই পুৰা মহাপুৰুষ শংকৰদেৱ আছিল মাধৱদেৱ আছিল হৰিদেৱ আছিল আৰু দামোদৰদেৱ আছিল হৰিদেৱ সকলোতকৈ ডাঙৰ আছিল জ্যেষ্ঠ আছিল আচ্ছা আচ্ছা এনেতো আমি জানো শংকৰদেৱ আৰু মাধৱদেৱ আৰু হৰিদেৱ আছে তো এখেতে কিমান মান হত্ৰ বনাইছিল অসম আমাৰ এতে বৰ্তমান অসম তেও 76 খনাখন হত্র তেমনে স্থাপন কৰিছিল সকলোকে প্ৰথম এখন আছিল সকলোত কৰি প্ৰথম এখন হৈছে তেতিয়া অসমত কোনো ধৰণৰ হত্র স্থাপন হোৱা নাছিল আচ্ছা আচ্ছা এইখন স্থাপন কৰিছিল প্ৰথম শংকৰদেৱ মাধৱদেৱ বা দামোদৰদেৱও হত্র স্থাপন কৰা নাছিল অসমত এখনেই এখন প্ৰথম হত্র হে কাৰণে তাক ইয়াক আদি হত্র বুলি কোৱা হয় আচ্ছা তো ভাবি চাওক অসমৰ প্ৰথম হত্রখন যদি এনেকৈ হেৰাই যাব লগা হয় ব্ৰহ্মপুত্ৰত কাৰণ ইয়াৰ পৰা 100 মিটাৰো দূৰ নহয় ইয়াৰ একোকে গড়া খনে আহিছে মই আপোনাক দেখাই দিম সঁচাকৈ এইটো এটা ভাবিব লগা বিষয় আহক দেখাই আছো বাপৰে মোৰ ভাষা নোহোৱা হৈ গৈছে ভাই অসমৰ প্ৰথম হত্ৰ এইখন প্ৰথম আৰু বৰ্তমান এই হত্ৰখন এডাল গছে বসাই আছে সেই গছডাল দেখাই আছো বাৰু কেনেকুৱা কি পৰিস্থিতি কিন্তু তাৰ আগতে সেই চাকিখৰক একবাৰ সেৱা কৰি আহোঁ আপোনালোকক দেখাই আহোঁ মানে অক্ষয় বন্তি বুলি কয় যিখৰ চাকি কিমান বছৰৰ পৰা জ্বলি আছে 568 বছৰ এই বন্তিখৰ জ্বলাই আছে যেতিয়া মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱে এই হত্ৰখন স্থাপন কৰিছিল সেইদিনাখনে এই বন্তিজ্বল উজ্জ্বলিত কৰিছিল তেওঁ নিজ হাতেৰে তাৰপিছত আপোনালোকে তেল দি জ্বলাই ৰাখে তেল দি আমি জ্বলাই ৰাখোঁ আমাৰ ভাগৰ তেল আহে প্ৰত্যেক পৰিয়ালে আধা লিটাৰ তেল দি সেই তেলেৰে আমাৰ বন্তিখন এতিয়াও উজ্জ্বলিত দিনে নিশাই সদায় জ্বলি উজ্জ্বলিত হৈ আছে তো এটা সেৱা কৰিলোঁ আৰু অলপমান আপোনালোকক দেখাই দিছোঁ এই ঘৰে বন্তি তাৰপিছত এইটো ইয়াত খোজ দিছিল না গুৰুদেৱে চকু বিশ্বাস কৰক দোস্ত বৰ্তমান আপোনালোকে এখৰ এনেকুৱা চাকি দেখি আছে যিখৰ চাকি হয়তো আপোনাৰ ককাৰ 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 ককান জন্মৰ সময়ৰে কৃষ্ণ কৃষ্ণ 68 বছৰৰ পৰা ভাবি চাওক তো যদি ভৱিষ্যত থাকে আৰু হাজাৰ হাজাৰ বছৰ এনেকৈ জ্বলি থাকিব কিন্তু থাকে নে নাথাকে সেইটো ডাঙৰ প্ৰশ্ন এতিয়া মেইন প্ৰব্লেমটো দেখাই আছোঁ ইয়াৰ পৰা কিমান দূৰ গ'লে নদীটো পায় আৰু নদীটোত এডাল গছ আছে ন নদীটোত এডাল গাহত গছ আছে সেই গছডালে ৰাখি আছে গছডালে গছডালে ৰাখি আছে প্ৰথমতে সেইডাল গছডালো মানে যা যোৱাৰ উপক্ৰম হৈ আছে যদি গছডাল কিবা কাৰণত হৈ যায় তেতিয়াহ'লে বহুৰি সত্ৰলৈকে যে পানী আহি যাব এইটো ধ্ৰুৱত্ব এটা সময়ত বোলে ব্ৰহ্মপুত্ৰ নদীখন সত্ৰৰ পৰা 10-20 কিলোমিটাৰমান দূৰত আছিল আজিৰ পৰা বহু বছৰ আগত কিন্তু এতিয়া লাহে লাহে আহি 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 200 মিটাৰত আহি পাইছে অ' ভাই কেনেকৈ কেনেকৈ হণ্ডেল বোলে আৰু সেইটো হৈছে নদী বৰ্তমান আমি য'ত স্কুটি চলাই আছোঁ এই সম্পূৰ্ণ গাঁওখনো ব্ৰহ্মপুত্ৰৰ তলত যাব একদিন যদি চৰকাৰে তেনেকুৱা কোনো ব্যৱস্থা বা গৰা সনেটো নাৰাখে এডাল গছে ৰাখি আছে সম্পূৰ্ণ এৰিয়া আৰু এইটো হৈছে মথাউৰি নহয় জানো হয় হয় এইটো মথাউৰি তো এইটো মথাউৰি যদি ভাঙি যায় শেষ আৰু সেইডালে হৈছে গছ
আগতে এই গছডালৰ পৰা ব্ৰহ্মপুত্ৰ নদীটো বোলে 18-20 কিলোমিটাৰ দূৰত আছিল কিন্তু বৰ্তমান চাওক এই গছডাল ব্ৰহ্মপুত্ৰত যাওঁ যাওঁ এই গাঁৱৰ মানুহখিনিয়ে বহুত চেষ্টা কৰি কষ্ট কৰি ৰাখিব চেষ্টা কৰিছে বিভিন্ন বাহৰ সেই জাল পুতি পেলাই পেলাই দি চেষ্টা কৰি আছে গাঁওবাসীয়ে হুহ কেনে এটা পৰিস্থিতি ভাই ও ভাই ও ভাঙি গেলিছে মানে এই গোটা গোটা চিষ্টেমটো হৈ যাব পাৰে সৰি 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 মই বেলেগ ভাবিছিলোঁ যদি পৰি যায় সব শেষ হৈ যাব ব্ৰহ্মপুত্ৰ নদীৰ গৰাখনে কিমান ডেঞ্জাৰেছ আপুনি অনুমান লগাব পাৰে যে বহুত গাঁও সংঘ কৰি আহিছে এই গছডালৰ পৰা আগত বজাৰ আছিল তৰাবাৰী বজাৰ আছিল গাঁও আছিল বহুত গাঁও চব চেচ কৰি আহি আহি এইডাল গছ আহি পালে এতিয়া এই নদীটো শুনি আছিলোঁ গৰাখহনীয়া কিন্তু আজি দেখি সঁচাকৈ আচৰিত লাগিছে কেনেকৈ ছিঙি গৈছে মাটি এই তাত এখন গাঁও আছিল এইবিলাক অঞ্চলত মানুহৰ ঘৰ আছিল আৰু এখেতে ক'লে ইয়াত বোলে এটা চৰকাৰী অফিচ আছিল তাত এইটো ENDI ডিপাৰ্টমেণ্টৰ তাত অফিচ আছিল এইটো মই দেখা নেক্সট তাত আমাৰ বহৰি পাৰঘাট আছিল তাত ভাই মইতো এনে হাঁহি ফুৰ্তিৰ ব্লগ বনাই থাকো আজি এইটো এটা চিৰিয়াছ ভিডিঅ' বনালো যাতে কিবা এটা ভাল হয় আৰু এয়া হৈছে ৰমেন দাস বহৰি আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি এখেতৰ লগত অলপ নদীৰ পাৰে পাৰে গৈ আছো এই যে আমি যে বাইক চলাই আছো এই ৰাস্তাটো দুদিন পাছত নোহোৱা হৈ যাব যদি গুগল মেপত চাই বৰ্তমান আমি আছো ইয়াত আৰু এইটো নদী তো নদীৰ মাজত যে ইমান বালিচৰ পৰিছে সেই বালিচৰৰ কাৰণে কি হয় পানীটো মানে কাটি আহি পেলাই নদীটো ডাঙৰ হৈ গৈ থাকে গাঁৱৰ মানুহখিনিয়ে যিমান পাৰে সিমানে গছডাল বচাব চেষ্টা কৰিছে বা চাহ পুতি হওক কিবা কৰি হওক কাৰণ এইটো বিশ্বাস যে গছডালেই ৰাখি আছে গছডাল যদি উটাই লৈ যায় সেইফালেৰে পানী সোমাই আহিব জৰ্জৰকৈ গছডাল যাতে সুৰক্ষিত হৈ থাকে কিবা যাতে ব্যৱস্থা লয় আৰু অসমৰ প্ৰথম সত্ৰখন টুৰিষ্টৰ কাৰণে যাতে ইংলেণ্ড আমেৰিকা নিউজিলেণ্ডৰ পৰা মানুহ আহিলে ক'ব পাৰি যে এইখন সত্ৰ আছে আমাৰ তাত অসমৰ প্ৰথম আদি সত্ৰ আৰু এই সত্ৰখনত সেই নাই দিয়ক নাৰী হওক মহিলা চব আহিব পাৰে মানে চাওক মহাপুৰুষ হৰিদেৱ বোলে এজন এনেকুৱা মানে মহাপুৰুষ আছিল আজিৰ পৰা 500-600 বছৰ আগতে সত্ৰাধিকাৰ নিজৰ জীয়েকক পাতিছিল জীয়েকৰ নাম কি আছিলে কিবা সুধিম ৰ'ব অলপ আগত সুধিম মানে নাৰী সবলীকৰণৰ কথা যি কোৱা হয় তেখেতে সেই কামটো আজিৰ পৰা এই 500-600 বছৰ আগতে কৰিছিল আজিৰ পৰা 500 বছৰ আগত নাৰীক সত্ৰাধিকাৰ পাতিছিল ধেমালি নেকি তো এইটো মানে অফিচ হয় সত্ৰৰ মোক একবাৰ মাতিলে আৰু আহিলো এখেতসকলে ইয়াত মিটিং কৰি আছে কেনেকুৱাকে এই সত্ৰখন বচাব পৰা যায় মানে এটা এইবাৰ যদি ভালদৰে বানপানী হয় সত্ৰলৈকে পানী আহিব নেকি আৰু চাওক এয়া 2.5 লাখ টকা চেক দিছিলে অসম গভমেণ্টৰ তৰফৰ পৰা যাতে মন্দিৰটো অলপ উন্নয়ন কৰিব পৰা যায় আৰু লগতে এখেত হৈছে মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱ আপোনালোকে হয়তো বেছিভাগে শংকৰদেৱ মাধৱদেৱৰ নাম জানে বহুতে হৰিদেৱৰ নাম নাজানে কিন্তু এখেত আছিল মহাপুৰুষ টোটেল 4 জন মহাপুৰুষ কলে ঘূৰাই শংকৰদেৱ মাধৱদেৱ হৰিদেৱ আৰু কি আছিলে দামোদৰদেৱ এয়া চাওক মহাপুৰুষ শ্ৰী নিজে লিখা কিতাপ মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱ ৰচিত এই ভিডিঅ'টো শেষ হৈ গ'ল আশা কৰোঁ চৰকাৰে এই সত্ৰখনৰ কথা অলপ চাব বা ভগৱানেও চাব যাতে এই সকলোবিলাক অঞ্চল ব্ৰহ্মপুত্ৰত ডুব নাযায় সেইটোৱে আশা কৰিছোঁ আৰু এইফালে কাপোৰ চাপোৰ চবটো দি দিলে বাই বাই টাটা বাই বাই গুড নাইট মানে